নমস্কাৰ প্ৰিয় দৰ্শক শ্ৰোতা, আপোনাৰ আজিৰ দিনটো শুভ হোৱাৰ কামনাৰে আমি জীৱন যাত্ৰাই দৈনিক ৰাশিফল শিতানত লৈ আহিছোঁ আজিৰ দিনটোৰ ৰাশি অনুযায়ী ফলাফলসমূহ। আজি ভাদ মাহৰ 14 তাৰিখ বুধবাৰ, ইংৰাজীৰ 2022 বৰ্ষৰ আগষ্ট মাহৰ 31 তাৰিখ। আজি সূৰ্যোদয়ৰ সময় 5:06 আৰু সূৰ্যাস্তৰ সময় 5:40। আজি তিথি হৈছে শুক্লা চতুৰ্থী তিথি। আবেলি 3:24ৰ পিছত শুক্লা পঞ্চমী তিথি হ'ব। নক্ষত্ৰ চিত্ৰা নক্ষত্ৰ। নিশা 12:13ৰ পিছত স্বাতি নক্ষত্ৰ হ'ব। আজি জন্ম হোৱা শিশুসকলৰ কন্যা ৰাশি বৈশ্য অথবা ক্ষুদ্ৰবৰ্ণ আৰু ৰাক্ষসগণ হ'ব। দিনৰ 12:00 পিছত জন্ম হোৱা শিশুসকলৰ তুলা ৰাশি ক্ষুদ্ৰ অথবা বৈশ্যবৰ্ণ হ'ব। আজিৰ দিনটোত মৃতকে দুখ নাপায়। শুভকৰ্ম: অব্যুৰাহ্ন, নৱবস্ত্ৰ পৰিধান, দেৱতা গঠন, ক্ৰয় বাণিজ্য, বিপন্যাৰম্ভ, বীজ ৰোপণ, বৃক্ষাদি ৰোপণ, ধান্য ছেদন, ধান্য স্থাপন, কাৰখানাৰম্ভ, কুমাৰী নাসিকা বেদ, বাহন ক্ৰয় বিক্ৰয়, কম্পিউটাৰ নিৰ্মাণ আৰু চালন আদি শুভকৰ্ম আজিৰ দিনটোত দেখা যায়। শুভ সময়: পুৱা 7:02ৰ পৰা 9:31লৈ, দিনৰ 11:10ৰ পৰা আবেলি 3:18লৈ, 4:57ৰ পৰা সন্ধিয়া 6:33 পৰ্যন্ত পুনৰ নিশা 8:53ৰ পৰা 1:31লৈ শুভ সময় আজিৰ দিনটোত দেখা যায়। বিবিধ শ্ৰাদ্ধ, চতুৰ্থীৰ একদিষ্ঠ আৰু পঞ্চমীৰ সপিন্দন। এতিয়া আহিছোঁ আজিৰ দিনটোৰ বিশেষত্বলৈ। আজি গণেশ চতুৰ্থী। খাদ্যৰ দিশত আজি চতুৰ্থী তিথি হোৱা হেতুকে মূলা খোৱা নিষেধ। এতিয়া আহিছোঁ আজিৰ দিনটোৰ ৰাশিফলসমূহলৈ। প্ৰিয় দৰ্শক শ্ৰোতা, তাৰ আগতে আপোনালোকক এটি অনুৰোধ কৰোঁ যে যিসকল প্ৰিয় দৰ্শক শ্ৰোতাই আমাৰ জীৱন যাত্ৰা চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেওঁলোকে ছাবস্ক্ৰাইব কৰি থওক। তেতিয়া আপোনালোকে এনেধৰণৰ গুৰুত্বপূৰ্ণ ভিডিঅ'সমূহ আৰু প্ৰতিদিনৰ ৰাশিফলসমূহ অতি সহজে আৰু পোনপ্ৰথমেই পাবলৈ সক্ষম হ'ব। ৰাশিচক্ৰৰ প্ৰথমটো ৰাশি মেঘ ৰাশিৰ বিষয়ে জানো আহক। মেঘ ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো সামগ্ৰিকভাৱে শুভ দেখা যায়। আজিৰ দিনটোত আপুনি মনে বিচৰা ধৰণে কৰ্ম সম্পাদন কৰিবলৈ সক্ষম হ'ব। কোনো কাৰণতে অচিনাকি ব্যক্তিৰ দ্বাৰা প্ৰৰোচিত নহ'ব। কাৰ্যক্ষেত্ৰত আপোনাক ঘৰুৱা পৰিস্থিতিয়ে প্ৰভাৱান্বিত কৰিব পাৰে। যিসকল ব্যক্তি ব্যৱসায়ৰ লগত জড়িত, তেখেতসকলক আনৰ সমপৰ্যায়ৰ ব্যৱসায়ে চিন্তাকুল কৰি তুলিব পাৰে। আপুনি নিজৰ ব্যৱসায়ৰ ভৱিষ্যতক লৈ সময় উপযোগী পদক্ষেপ গ্ৰহণ কৰিলে উপকৃত হ'ব। শিক্ষাৰ্থীসকলৰ বৌদ্ধিক ক্ষমতা বৃদ্ধি পাব। ঘৰুৱা দিশত জীৱনসংগীৰ স্বাস্থ্যৰ প্ৰতি যত্নৱান হওক। নিবনুৱাসকলে আজিৰ দিনটোত সতৰ্কতা অৱলম্বন কৰা উচিত, কিয়নো আপোনাৰ আজি কোনো আত্মীয়ই কৰ্মত বাধা আনিব পাৰে। প্ৰেমত প্ৰেমাস্পদৰ পৰা সম্পূৰ্ণ সহযোগ আপুনি আজি লাভ কৰিবলৈ সক্ষম হ'ব। স্বাস্থ্যৰ দিশত আপুনি পুৰণি ৰোগৰ পৰা পৰিত্ৰাণ পাব। মেষ ৰাশিৰ অধিকাৰীসকলৰ শুভ ৰং আজিৰ দিনটোত ৰঙা আৰু গোলাপী। শুভ সংখ্যা 2, 8 আৰু 9। শুভ দিশ পূব দিশ। শুভ ধাতু তাম আৰু সোণ। মেষ ৰাশিৰ জাতক জাতিকাসকলে হনুমান চালিচা জপ কৰিলে অথবা হনুমানক স্তুতি কৰিলে শুভ ফল লাভ কৰিবলৈ সক্ষম হ'ব। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ বৃষ ৰাশিলৈ। বৃষ ৰাশিৰ জাতক জাতিকাসকলে কৰ্মক্ষেত্ৰত কঠোৰ পৰিশ্ৰমৰ সন্মুখীন হ'ব পাৰে। কোনো উচ্চপদস্থ বা সহকৰ্মীৰ দ্বাৰা প্ৰতাৰিত হোৱা দেখা যায়। আপুনি সহ্য কৰিলে পৰিস্থিতি নিয়ন্ত্ৰণ হৈ থাকিব। আপুনি আজিৰ দিনটোত ক্ৰোধ সম্বৰণ কৰিলে বিপদৰ পৰা হাত সাৰিব পাৰিব।
ব্যৱসায় বাণিজ্যৰ লগত জড়িতসকলৰ ব্যৱসায়ত বাধাৰ সৃষ্টি নহয় যদিও সৰু সুৰা আঘাতৰ বাবে সতৰ্কতা অৱলম্বন কৰি থাকক। ৰাজনীতিৰ লগত জড়িতসকলৰ উদ্বেগ বৃদ্ধি পাব। ছাত্ৰ ছাত্ৰীসকলৰ মনোযোগ বৃদ্ধি পাব। নিবনুৱাসকলৰ জীৱনত বিপৰ্যয় আহিব পাৰে। আপোনালোকে ধীৰ স্থিৰ হৈ নিজৰ কৰ্ম সম্পাদন কৰি যাওক, সফল হ'বই। প্ৰেমত প্ৰেমাস্পদৰ কোনো কথাই আপোনাৰ মনত অশান্তিৰ সৃষ্টি কৰিব পাৰে। স্বাস্থ্যৰ দিশত আপোনাৰ আজিৰ দিনটোত মূৰৰ বিষজনিত কাৰকে আমনি কৰিব পাৰে। আপুনি জিৰণিৰ প্ৰতি ধ্যান দিয়ক আৰু পৰ্যাপ্ত পৰিমাণে জল গ্ৰহণ কৰক। আজিৰ দিনটোত বৃষ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং মটীয়া আৰু বগা। শুভ সংখ্যা 2 আৰু 7। শুভ ধাতু লোহা আৰু সীহা। শুভ দিশ দক্ষিণ আৰু পশ্চিম দিশ। আপুনি আজি শনি দেৱতাৰ জপ কৰিলে বহু বিপদৰ পৰা আপুনি হাত সাৰিব পাৰিব। আপোনাৰ প্ৰতিদিনৰ ৰাশিফল আমি সদায় লৈ আহিম আপোনাৰ ওচৰলৈ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। এতিয়া আহিছোঁ মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ অধিকাৰীসকলক আজি বন্ধু সদৃশ শত্ৰুৱে গোপনে অনিষ্টৰ চেষ্টা চলাব যদিও বিফল হ'ব। আপোনাৰ কৰ্মদক্ষতাই আপোনাৰ সুনাম বৃদ্ধি কৰিব। কৰ্মক্ষেত্ৰত আপোনাৰ একনিষ্ঠতা বৃদ্ধি পাব। বাণিজ্য তথা বেহা বেপাৰৰ লগত জড়িতসকলৰ আজি মনটো গৌৰৱান্বিত হৈ থাকিব। আৰ্থিক দিশত লাভজনক। আপোনাৰ আজি আনৰ সুদ পোচত অধিক খৰচৰ সম্ভাৱনাও দেখা যায়। পাৰিবাৰিক দিশত নতুন সম্পদ ক্ৰয়ৰ যোগ দেখা যায়। নিবনুৱাসকলৰ সফলতাৰ যোগ। ছাত্ৰ ছাত্ৰীসকলক অধিক কষ্টসহিষ্ণু হোৱা পৰিলক্ষিত হ'ব। প্ৰেমৰ দিশত আপুনি প্ৰেমাস্পদৰ লগত মত বিনিময়ত অহংকাৰ ভাৱ ত্যাগ কৰিবলৈ যত্ন কৰক। স্বাস্থ্যৰ দিশত পেটৰ সামান্য সমস্যাই আজি আপোনাক আমনি কৰা দেখা যাব। আপোনাৰ শুভ ৰং বগা আৰু ধোঁৱা বৰণীয়া। শুভ সংখ্যা 3 আৰু 6। শুভ ধাতু হৈছে সোণ, ৰূপ আৰু সীহা। মিথুন ৰাশিৰ অধিপতিসকলে ভগৱান সদাশিৱক আৰাধনা কৰিলে কৰ্মক্ষেত্ৰত বহু বিপদৰ পৰা পৰিত্ৰাণ পাব পাৰিব। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ অধিকাৰী হোৱাসকলে খুব ব্যস্ততাপূৰ্ণভাৱে আজিৰ দিনটো পাৰ কৰিব যদিও দিনটো আপোনাৰ বাবে শুভ। কৰ্মস্থানত তৎপৰতা বৃদ্ধি পাব। ব্যৱসায়ীসকলৰ আশা পূৰণ হ'ব। শত্ৰুৰ পৰিকল্পনা বিফল হোৱাৰ যোগ। আকস্মিক বন্ধু লাভে আপোনাক আজি আনন্দিত কৰিব। পাৰিবাৰিক দিশত সামান্য উত্তেজনাই বিৰাজ কৰিব পাৰে যদিও সেয়া অতি সহজেই শান্ত হ'ব। জীৱনসংগীৰ প্ৰতি প্ৰেম বৃদ্ধি পাব। ঘৰলৈ নতুন সম্পদ অহাৰ যোগ দেখা যায়। নিবনুৱাসকলে স্বাৱলম্বিতাৰ দিশত গুৰুত্ব দিলে লাভান্বিত হ'ব। ছাত্ৰ ছাত্ৰীসকলে অধ্যয়নত বাধাৰ সন্মুখীন হ'ব পাৰে। স্বাস্থ্যৰ ক্ষেত্ৰত দিনটো আপোনাৰ বাবে মধ্যম। যান বাহনৰ ক্ষেত্ৰত সতৰ্কতা অৱলম্বন কৰক। কৰ্কট ৰাশিৰ অধিকাৰীসকলৰ শুভ ৰং গাখীৰ বৰণীয়া আৰু হালধীয়া। শুভ সংখ্যা 1, 7 আৰু 8। শুভ ধাতু হৈছে তাম আৰু ৰূপ। আপুনি ভগৱান সদাশিৱক আৰাধনা কৰিলে কৰ্মক্ষেত্ৰত পাৰদৰ্শিতা অৰ্জন কৰিবলৈ সক্ষম হ'ব। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এইবাৰ আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ জাতক জাতিকাসকলে আজিৰ দিনটোত আপোনাৰ আৰাধ্য দেৱতা বিষ্ণুৰ নাম লৈ দিনটো আৰম্ভ কৰক। কৰ্মক্ষেত্ৰত আপোনাৰ দক্ষতা আৰু কাৰ্যক্ষমতাই কৰ্মস্থলীত আপোনাক মৰ্যাদা বৃদ্ধি কৰিব।
বাণিজ্যৰ লগত জড়িতসকলৰ সুনাম অৰ্জন কৰিবলৈ সক্ষম হ'ব। পাৰিবাৰিক দিশত সন্তুষ্টিয়ে শান্তি দিব। শত্ৰুৰ মুখত আজি আপোনাৰ সুনাম শুনা যাব। নিৰ্মাণ কাৰ্যত তৎপৰতা বৃদ্ধি পাব। নিজৰ কাম তৎপৰতাৰে সম্পন্ন কৰিবলৈ যত্ন কৰক। নতুন পদক্ষেপত আপোনাৰ মনোযোগ বাঢ়িব। ছাত্ৰ ছাত্ৰীসকলৰ উচ্চ শিক্ষাৰ পৰিকল্পনা বৃদ্ধি পাব। নিবনুৱাসকলে অধিক সপোন দেখাতকৈ অধিক কষ্টপ্ৰিয় হ'বলৈ যত্ন কৰক। স্বাস্থ্যৰ ক্ষেত্ৰত দিনটো আপোনাৰ বাবে মধ্যম। যান বাহনৰ ক্ষেত্ৰত সতৰ্কতা অৱলম্বন কৰক। প্ৰেমৰ দিশত আপোনাৰ আজি নৱৰসৰ সৃষ্টি হ'ব। আপুনি ভগৱান সত্যনাৰায়ণৰ আৰাধনা কৰিলে শুভ সংকেত লাভ কৰিব পাৰিব। সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং সোণালী। শুভ সংখ্যা 4, 5 আৰু 9। শুভ ধাতু হৈছে সোণ আৰু লোহা। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ কন্যা ৰাশিলৈ। আপুনি আজি কৰ্মস্থানত নিজৰ ভাৱমূৰ্তিৰে চিন্তিত থাকিব যদিও সামগ্ৰিকভাৱে আপোনাৰ আজিৰ দিনটো শুভ দেখা যায়। আনৰ প্ৰৰোচনাৰ বলি হ'ব পাৰে, সেয়েহে কথা দিওঁতে, সিদ্ধান্ত গ্ৰহণ কৰোঁতে আৰু কিবা ক্ৰয় কৰাৰ আগত 10 বাৰ ভাবি লওক। ব্যৱসায়ীসকলে আনক অত্যাধিক বিশ্বাস নকৰিব। স্বাস্থ্যৰ দিশত আপুনি অতি সতৰ্ক হওক, কিয়নো আজি আপোনাৰ শাৰীৰিক দুৰ্বলতা আহিব পাৰে, সেয়েহে জিৰণিৰ প্ৰতি ধ্যান দিয়ক। ছাত্ৰ ছাত্ৰীসকলৰ শাৰীৰিক বাধাৰ বাবে অধ্যয়নত গুৰুত্ব কমিব পাৰে। প্ৰেমত আনৰ কথাই প্ৰেৰণা দিব। নিবনুৱাসকলৰ কঠোৰ পৰিশ্ৰমৰ ফলপ্ৰাপ্তিৰ যোগ। আপোনাৰ আৰাধ্য দেৱতা গণেশক স্মৰণ কৰিলে আপুনি বহু বিপদৰ পৰা হাত সাৰিব পাৰিব, লগতে বিভিন্ন কৰ্মত কৃতকাৰ্যতা লাভ কৰিবলৈ সক্ষম হ'ব। কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং হালধীয়া। শুভ সংখ্যা 3, 8 আৰু 11। শুভ ধাতু হৈছে পান্না। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ তুলা ৰাশিলৈ। তুলা ৰাশিৰ অধিপতিসকলে আজিৰ দিনটোত অধিক কামৰ হেঁচা ল'ব লাগিব। আপুনি ধৈৰ্যশীল হৈ শান্তভাৱে দায়িত্বসমূহ পালন কৰিবলৈ যত্ন কৰিলে ফলপ্ৰসূ হ'ব পাৰিব। কৰ্মক্ষেত্ৰত চাপৰ সন্মুখীন হ'লে আপোনাৰ কৰ্তব্যনিষ্ঠতা স্বভাৱৰ বাবে আনৰ প্ৰশংসা লাভ কৰিবলৈ সক্ষম হ'ব। ব্যৱসায়ীসকলৰ ব্যৱসায়ত লাভ বৃদ্ধি পাব যদিও কোনো অবাঞ্ছিত কথাই আপোনাৰ মনত আজি অশান্তিৰ সৃষ্টি কৰিব। পাৰিবাৰিক দিশত পৰিয়ালৰ সদস্যৰ লগত আপোনাৰ সামান্য মনোমালিন্যৰ সৃষ্টি হোৱা দেখা যাব। আৰ্থিক দিশত আকস্মিক খৰচৰ সম্ভাৱনা দেখা যায়। ছাত্ৰ ছাত্ৰীসকলৰ মানসিক অস্থিৰতা বৃদ্ধি পাব। নিবনুৱাসকলৰ মনত আনৰ কথাই হতাশা সৃষ্টি কৰিব পাৰে। প্ৰেমিক প্ৰেমিকাসকলক কোনো কথাই উত্তেজিত কৰিব যদিও এয়া সাময়িক। স্বাস্থ্যৰ ক্ষেত্ৰত আপোনাৰ আজিৰ দিনটোত মূৰ আৰু ভৰিৰ বিষৰ পৰা কষ্ট পাব, সেয়েহে বিশ্ৰামৰ প্ৰতি গুৰুত্ব প্ৰদান কৰক। তুলা ৰাশিৰ অধিপতিসকলে দুৰ্গা মাক স্মৰণ কৰিলে অথবা দুৰ্গা মাক আৰাধনা কৰিলে আপুনি কৰ্মক্ষেত্ৰত কৃতকাৰ্যতা অৰ্জন কৰিবলৈ সক্ষম হ'ব। তুলা ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং বগা। শুভ সংখ্যা 2, 13 আৰু 7। শুভ ধাতু হৈছে তাম। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এইবাৰ আহিছোঁ বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ অধিপতিসকলে আজিৰ দিনটোত
বন্ধুৰ লগত থাকি সুখী হ'ব। কৰ্মক্ষেত্ৰত আপোনাৰ আলস্যভাৱ আহিব পাৰে। ব্যৱসায়ৰ লগত জড়িতসকলে অনাহক ব্যয়ৰ সন্মুখীন হ'ব। আপুনি শ্ৰী শ্ৰী গণেশক প্ৰণাম কৰি দিনটো আৰম্ভ কৰিলে অৰ্থহানিৰ পৰা মুক্ত হ'ব পাৰিব। পাৰিবাৰিক দিশত আপোনাক আজি পৰিয়ালৰ কোনো সদস্যৰ চিকিৎসাৰ বাবে ব্যস্ত হোৱা দেখা যাব। অনাহক খৰচৰ মাত্ৰা নিয়ন্ত্ৰণ কৰিব পাৰিলে সামগ্ৰিকভাৱে আপোনাৰ আজিৰ দিনটো শুভ। সামাজিক কাৰ্যত জড়িত থাকি উৎসাহিত হ'ব। তথ্যাদি আহৰণত ব্যস্ততা বৃদ্ধি পাব। ছাত্ৰ ছাত্ৰীসকলৰ উচ্চ শিক্ষাৰ পথ প্ৰশস্ত হ'ব। নিবনুৱাসকলে নিজৰ স্বাস্থ্যৰ প্ৰতি গুৰুত্ব আৰোপ কৰিলে উপকৃত হ'ব। প্ৰেমত ঘৰৰ সমৰ্থন লাভ কৰিব। স্বাস্থ্যৰ দিশত আপোনাক আজি অৱসাদগ্ৰস্ত হোৱা পৰিলক্ষিত হ'ব। আপুনি দুৰ্গা মাক স্মৰণ কৰিলে কৰ্মক্ষেত্ৰত পাৰদৰ্শিতা অৰ্জন কৰিব পাৰিব, লগতে সুফল লাভ কৰিবলৈ সক্ষম হ'ব। বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং হালধীয়া আৰু সোণালী। শুভ সংখ্যা 3, 6 আৰু 9। শুভ ধাতু হৈছে সোণ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। এইবাৰ আহিছো ধনুৰাশিলৈ। ধনুৰাশিৰ অধিপতিসকলৰ আজিৰ দিনটোত বহুদিনীয়া সমস্যা সমাধানৰ পথ প্ৰশস্ত হ'ব। কৰ্মস্থানত সফলতা অৰ্জন কৰিব পাৰিব। ব্যৱসায়ীসকলৰ আইন বা বিবাদ আদিৰ নিষ্পত্তিৰ যুগ যদিও অৰ্থব্যয়ৰ সম্ভাৱনা দেখা যায়। যিসকলে বাহন ক্ৰয়ৰ দিশত আগবাঢ়িছে তেখেতসকলৰ আজি সপোন পূৰণ হ'ব। পাৰিবাৰিক দিশত কোনো মাংগলিক কৰ্মত ব্যস্ততা বৃদ্ধি পাব। নিবনুৱাসকলৰ দুশ্চিন্তা দূৰ হ'ব যদিও আপুনি নিজৰ লক্ষ্যত সময় দিবলৈ যত্ন কৰা উচিত। ছাত্ৰ ছাত্ৰীসকলৰ কষ্ট বৃদ্ধি পাব কিন্তু সফলতা অৰ্জনৰ যোগ। প্ৰেমত তৃতীয় পক্ষৰ সহায়ত অস্থিৰতা দূৰ হ'ব। স্বাস্থ্যৰ দিশত শুভ যদিও অধিক বিশ্ৰামৰ প্ৰয়োজন হ'ব। ধনুৰাশিৰ অধিপতিসকলে ভগৱান নাৰায়ণক স্মৰণ কৰিলে অথবা আৰাধনা কৰিলে বিপদমুক্ত হ'ব পাৰিব। ধনুৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং মাখন আৰু হালধীয়া। শুভ সংখ্যা 9 আৰু 12। শুভ ধাতু হৈছে ব্ৰঞ্জ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছো মকৰ ৰাশিলৈ। আজিৰ দিনটোত মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ সন্মান প্ৰাপ্তিৰ যোগ দেখা যায়। কৰ্মক্ষেত্ৰত জীৱন সংগীৰ সহযোগে আপোনাক লাভান্বিত কৰিব। ব্যৱসায়ত নতুন দিশৰ উদ্ভৱ হ'ব। পিতৃ মাতৃৰ স্বাস্থ্যৰ উন্নতি ঘটিব। আপুনি আজি কোনো বন্ধুৰ দ্বাৰা উপকৃত হ'ব পাৰে। নিবনুৱাসকলে যিমানেই কষ্ট কৰিব বা যত্ন কৰিব সিমানেই সফল হ'ব পাৰিব। ছাত্ৰ ছাত্ৰীসকলৰ বঞ্চিত ফল প্ৰাপ্তিৰ যোগ দেখা যায়। প্ৰেমত তৃতীয় পক্ষৰ দ্বাৰা উপকৃত হ'ব পাৰিব। স্বাস্থ্যৰ দিশত আপোনাৰ আজিৰ দিনটো শুভ ফলদায়ক। আপুনি প্ৰতিটো কামৰ আৰম্ভণিতে ভগৱান শিৱক স্তুতি কৰিলে বিপদমুক্ত হ'ব পাৰিব আৰু কৰ্মত সফলতা লাভ কৰিব পাৰিব। মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং বেঙুনীয়া আৰু সেউজীয়া। শুভ সংখ্যা 6 আৰু 11। শুভ ধাতু হৈছে সীসা। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছো কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ অধিপতিসকলৰ আজিৰ দিনটোত সমস্যাৰ সমাধান ঘটিব। আনহাতে অতীতৰ কোনো কৰ্মৰ সুফল আপুনি আজিৰ দিনটোত লাভ কৰাৰ যোগ দেখা যায়। কৰ্মস্থানত আপোনাৰ আজি চলাচল বৃদ্ধি পোৱাৰ উপৰিও কিছু নতুন দায়িত্ব আহি পৰিব।
ব্যৱসায়ৰ লগত জড়িত সকলে আজি কৃতিত্ব অর্জন কৰিবলৈ সক্ষম হ'ব। পাৰিবাৰিক দিশত পৰিবেশ মসৃণ হোৱা দেখা যায়। আনহাতে সন্তানৰ কোনো কথাই আপোনাৰ মনত আজি অধিক গুৰুত্ব লাভ কৰিব। ছাত্ৰ-ছাত্ৰীসকলৰ সফলতাৰ যোগ দেখা যায়। নিবনুৱাসকলে পৰিবেশৰ বাবে কষ্ট বৃদ্ধি পালেও কোনোৱে যদি আজিৰ দিনটোত পৰীক্ষা বা ইণ্টাৰভিউ আদিৰ সন্মুখীন হয় তেন্তে সফল হ'ব পাৰিব। প্ৰেমৰ ক্ষেত্ৰত আপুনি আজি অপবাদৰ পৰা মুক্ত হ'বলৈ সক্ষম হ'ব। স্বাস্থ্যৰ ক্ষেত্ৰত পুৰণি ৰোগৰ পৰা আপুনি আজি বহুখিনি উপশম লাভ কৰিব। আপুনি সদাশিৱক স্মৰণ কৰি দিনটো আৰম্ভ কৰক। বহু বিপদৰ পৰা আপুনি হাত সাৰিব পাৰিব। কুম্ভ ৰাশিৰ অধিপতিসকলৰ শুভ ৰং নীলা আৰু বেঙুনীয়া। শুভ সংখ্যা 10 আৰু 11। শুভ ধাতু হৈছে লোহা আৰু সীহা। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছো ৰাশিচক্ৰৰ অন্তিমটো ৰাশি মীন ৰাশিলৈ। মীন ৰাশিৰ অধিকাৰী হোৱাসকলৰ আজিৰ দিনটোত দায়িত্ব বৃদ্ধি পাব। আনহাতে আজিৰ দিনটোত আপুনি অতীতৰ কৰ্ম বা দায়িত্বৰ বাবে মানসিক চাপত ভুগিব লাগিব। সেয়েহে আপুনি সকলো কাম একাদিক্ৰমে শান্তভাৱে কৰিবলৈ যত্ন কৰিলে উপকৃত হ'ব। কৰ্মক্ষেত্ৰত আজিৰ দিনটোত আপোনাক অধিক ব্যস্ত হোৱা দেখা যাব। আপুনি অস্থিৰতা পৰিত্যাগ কৰিবলৈ যত্ন কৰক। বাণিজ্যৰ লগত জড়িতসকলৰ আজিৰ দিনটোত অনাহক বোজা গ্ৰহণ কৰিবলগীয়া হ'ব পাৰে যদিও ব্যৱসায়ৰ দিশটো শুভ। অৰ্থনৈতিক দিশত আপুনি আজি হঠাৎ অনাহক খৰচৰ সন্মুখীন হ'ব। ঘৰুৱা দিশত মধ্যম যদিও সম্পদ আদি ক্ৰয়ৰ ক্ষেত্ৰত অসাধু ব্যক্তিৰ পৰা সাৱধানতা অৱলম্বন কৰক। অন্যথা আপোনাৰ দুৰ্বলতাৰ সুযোগ লৈ আপোনাক ঠগুৱাৰ সম্ভাৱনা দেখা যায়। নিবনুৱাসকলে ঋণাত্মক চিন্তাধাৰীসকলৰ সংগ পৰিত্যাগ কৰি চলক। ছাত্ৰ-ছাত্ৰীসকলৰ শংকা বৃদ্ধি পাব। আনহাতে প্ৰেমৰ দিশত অতীতৰ কোনো ভুলে আপোনাক আজি মনোকষ্ট দিব পাৰে। স্বাস্থ্যৰ দিশত আপোনাৰ আজি শুভ দেখা যায়। আপুনি বিষ্ণু নাৰায়ণৰ নাম লৈ দিনটো আৰম্ভ কৰিলে আপুনি কৰ্মক্ষেত্ৰত কৃতকাৰ্যতা অৰ্জন কৰিবলৈ সক্ষম হ'ব। মীন ৰাশিৰ অধিপতিসকলৰ শুভ ৰং বগা আৰু নীলা। শুভ সংখ্যা 5, 9 আৰু 13। শুভ ধাতু হৈছে সোণ। এনেদৰে আপোনাৰ ৰাশিৰ ফল আমি সদায়ে আপোনাৰ ওচৰলৈ আনিবলৈ যত্ন কৰিম। আপোনালোকৰ সেৱাই আমাৰ ধৰ্ম। কিবা যদি দিহা পৰামৰ্শ দিব বিচাৰে তেন্তে কমেণ্টত লিখি দিয়ক। আপোনাৰ পৰামৰ্শই আমাক অধিক কৰ্মশীল কৰিব। আপোনালোকে যদি আমাৰ এই শিতানৰ দ্বাৰা উপকৃত হৈছে তেন্তে আপোনাৰ বন্ধুবৰ্গ আৰু আত্মীয়কো ভিডিঅ'টি বিলাই দিয়ক। তেতিয়া তেখেতসকলো উপকৃত হ'বলৈ সক্ষম হ'ব। আপোনাৰ ৰাশিফল প্ৰতিদিনে জানিবলৈ অনুগ্ৰহ কৰি জীৱন যাত্ৰা চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। আপোনাৰ আজিৰ দিনটো শুভ হোৱাৰ কামনাৰে জীৱন যাত্ৰাৰ সমূহ পৰিয়ালে আজিলৈ লৈছোঁ বিদায়। ধন্যবাদ।